ভয়ঙ্কর দুর্ঘটনা। দুটবেগী জাগুয়ারৰ খুন্দাত নজনৰ মৃত্যু, 11 জন গুরুতরভাবে আহত। বৃহস্পতিবাৰৰ পুৱতি নিশা আহমেদাবাদৰ চারখেজ গান্ধীনগৰ ৰাষ্ট্ৰীয় ঘাইপথত ওপৰা ওপৰিকৈ সংঘটিত হল দুটাকৈ পথ দুর্ঘটনা। প্ৰথমতে প্ৰচণ্ড বেগেৰে অহা এখন থাৰে খুন্দা মাৰিলে ট্ৰাকত। দুর্ঘটনাত ভয়ঙ্কৰ শব্দ শুনি ইস্কন মন্দিৰৰ কাষতে থকা কেইবাটাও গেষ্ট হাউচৰ পৰা ওলাই আহিল আবাসী। খন্তেক পাছতে এজন হোমগার্ডৰ জোৱানক লৈ ঘটনাস্থলীত উপস্থিত হল যান বাহন শাখাৰ এজন কনিষ্টবল। ঘটনাৰ বুজ লৈ থাকোঁতেই তীব্র বেগে অহা এখন জাগুৱাৰে মহতিয়াই নিলে আৰক্ষীৰ লগতে বহু লোক। ঘণ্টাত 160 কিলোমিটাৰ বেগেৰে অহা জাগুৱাৰৰ খুন্দাত ঘটনাস্থলীতে কনিষ্টবল আৰু হোমগার্ডৰ জোৱানজনৰ লগতে মৃত্যু হল আন 3 জন লোকৰ। होमगार्ड में सर्विस कर रहा था, नाइट ड्यूटी थी। हाँ, नाइट ड्यूटी थी भाई, और वो कोई एक्सीडेंट हुआ तो उसको मदद करने गया तो उसको भी उड़ा दिया। विपरीत चिकित्सालय मृत्यु ऊर हार मानि आन 4 জনে आन गुरुतर भावे आहत 11 জন लोके मृत्यु जुजी आज आहमेदाबाद विभिन्न चिकित्सालय। 4 पेशेंट आए और 3 डेड बॉडी आई। यहाँ से एक पेशेंट क्रिटिकल था, वो आधे घंटे में ही एक्सपायर्ड हो गया। अभी तो यहाँ कोई पेशेंट ट्रीटमेंट पर नहीं है। 9 डेड बॉडी आई है, इसमें से एक का पोस्टमार्टम हो गया, दूसरे 2 अभी चालू होंगे। ভয়ংকৰ দুৰ্ঘটনাত আহত হৈছে তীব্ৰবেগী জাগুৱাৰৰ চালক। আহমেদাবাদৰে চোলা অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে তথ্য পেটেল নামৰ চালক। চিকিৎসকে তথ্য সুস্থ বুলি ঘোষণা করিলে গ্রেপ্তার করে জেরা করবলে সাজু হয়েছে আহমেদাবাদ আরক্ষী। জাগুয়ার কার নে 9 লোককে মার দিয়া আর বাকি 10 থেকে 11 লোককে ইঞ্জার্ড কিয়া হ্যায়। এই জাগুয়ার কা যো চালক হ্যায় ও অভি হসপিটাল মে সারভার লে রাহা হ্যায়, হামারি নিগরানি মে হ্যায় আর ডাক্তার কি সলাহ কে মুতাবিক উসকো হাম অ্যারেস্ট ভি কর লেঙ্গে। আহমেদাবাদৰ ইস্কন মন্দিৰৰ কাষত সংঘটিত এই ঘটনাই জোকাৰি গৈছে গুজৰাটত। ঘটনাত নিহতসকলৰ প্ৰতিজনৰে পৰিয়ালক 4 লাখ আৰু আহতসকলক 50,000 এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।